গুৱাহাটী ৰাইজৰ প্ৰতি মই হৃদয়ৰ পৰাই ইংৰাজী আজি এপ্ৰিল মাহ আৰু এই এপ্ৰিল মাহতেই আমাৰ অসমীয়া নৱবৰ্ষ আৰম্ভ হৈছে, আমাৰ মৰমৰ ৰঙালী বিহু আৰম্ভ হৈছে। গতিকে অসমীয়া নতুন বছৰ উপলক্ষে, ৰঙালী বিহুৰ উপলক্ষে গুৱাহাটী ৰাইজলৈ মই হৃদয়ৰ পৰা ভক্তিভাৱেৰে মই প্ৰণাম যাচিছোঁ, শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ, সমগ্ৰ অসমৰ ৰাইজলৈ প্ৰণাম যাচিছোঁ। আৰু মোৰ দৃঢ় বিশ্বাস এইবাৰ বিহু সকলোৱে মিলাপ্ৰীতিৰে সুখে শান্তিৰে উদযাপন কৰিব আৰু মই সকলোৰে সুস্বাস্থ্য কামনা কৰিছোঁ। বহুত স্মৃতি আছে, বহুত স্মৃতি আছে। ল'ৰালি কালততো বিহু বুলি ক'লে যিটো উলহ মালহ সৃষ্টি হয়, উৎকণ্ঠা হয়, গতিকে সেই মানসিকতাটো এতিয়াও আছে। কিন্তু এতিয়া আৰু মানে সীমাবদ্ধ হৈ থাকিলে অহা যোৱাটো, আৰু হুঁচৰিৰ পৰা আৰম্ভ কৰি বিভিন্ন গীত মাত চৰ্চা হয়। আৰু এতিয়া মোৰ ভাল লাগে ল'ৰা ছোৱালীবিলাকে যেতিয়া ইমান ধুনীয়াকৈ সাজ পোছাক পিন্ধি পেলাই ঢোল বায়, পেঁপা বজায়, গীত গায়। গতিকে এনেধৰণে আমাৰ শিল্পী সমাজখনে সমাজখনক সুন্দৰ কৰি ৰাখিছে, সজীৱ কৰি ৰাখিছে, সক্ৰিয় কৰি ৰাখিছে। মই এইকেইদিন ঘূৰি আছোঁ আৰু ঘূৰি থাকিম।